পঞ্চল্লিশ বছৰৰ পূৰ্বে ঘটিছিল এটা ঘটনা। ভাৰতৰ ৰাজনৈতিক ইতিহাসত সেইদিনা ঘটিছিল আন এক ঐতিহাসিক ঘটনা। বিশেষাধিকাৰ ভংগ আৰু সদনক অৱমাননা কৰাৰ অভিযোগত লোকসভা সদস্য পদৰ পৰা বহিষ্কৃত কৰা হৈছিল ৰাজনৈতিক ব্যক্তিগৰাকীক, নিক্ষেপ কৰা হৈছিল কাৰাগাৰলৈ। সেয়া আছিল ৰাজনৈতিক ইতিহাসত প্ৰথমটো এনে ঘটনা যিটো ঘটনাত প্ৰথমবাৰৰ বাবে এগৰাকী পূৰ্ব প্ৰধানমন্ত্ৰীক সদনত অৱমাননা কৰা আৰু বিশেষাধিকাৰ ভংগৰ অভিযোগত দোষী সাব্যস্ত কৰিছিল স্বয়ং সদনেই। সদনত ভোট গ্ৰহণ কৰি এগৰাকী সাংসদক সদনে জেললৈ প্ৰেৰণ কৰা কথাটো ভাৰতৰ ইতিহাসত প্ৰথমটো ব্যতিক্ৰমী ঘটনা আছিল। সেইগৰাকী ৰাজনৈতিক ব্যক্তিয়ে আছিল কংগ্ৰেছৰ নেত্ৰী তথা ভূতপূৰ্ব প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী। সেই সময়ত তেওঁ সতীৰ্থসকললৈ এটা বাৰ্তা প্ৰেৰণ কৰিছিল। তেওঁ এটা বিশেষ গানৰ উদ্ধৃতি দি সেই বাৰ্তাৰে ক'ব খুজিছিল যে ৰাইজে মোক চকুপানীৰে নহয় এটা হাঁহিৰে বিদায় জনাওক, যাতে মই দূৰত থাকিলেও এমুকুৰা হাঁহিৰে জীৱনক ধৰি ৰাখিব পাৰোঁ। গীতৰ কোৱালিটি আছিল এনেধৰণৰ: উইছ মি লাক টু এজ ইউ ৱেভ মি গুড বাই, উইদাউট টিয়াৰ টু ইউৰ আই, গিভ মি স্মাইল আই কেন কিপ অল দ্য ৱাইল ৱেন আই এম এৱে। ইন্দিৰা গান্ধীৰ বিৰুদ্ধে এই ঐতিহাসিক সিদ্ধান্তত সদনৰ 279 ভোট জেললৈ পঠিওৱাৰ সপক্ষত আৰু 138 ভোট ইয়াৰে বিপক্ষত পৰিছিল। তেতিয়াৰ শাসনত আছিল জনতা পাৰ্টী। 1975 চনৰ পৰা 1977 চনলৈকে ভাৰতত প্ৰায় 21 মাহ যোৱা জৰুৰীকালীন অৱস্থাৰ পূৰ্বে শাসনত থকা কংগ্ৰেছ দলক হৰুৱাই 1977 চনত শাসনলৈ আহে জনতা পাৰ্টী। তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক শাসনৰ পৰা নমাই প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছিল জনতা পাৰ্টীৰ মুৰাৰজী দেশাই। এনে এক ৰাজনৈতিক প্ৰেক্ষাপটৰ সময়ছোৱাতেই 1978 চনৰ 20 ডিচেম্বৰৰ দিনা ইন্দিৰা গান্ধীক জেললৈ নিক্ষেপ কৰা হয়। প্ৰায় এসপ্তাহ কাৰাগাৰত থকাৰ পাছতেই মুকলি আকাশৰ তললৈ অহা ইন্দিৰা গান্ধীৰ বাবে পৰৱৰ্তী লোকসভা নিৰ্বাচনত আহিল ভাল খবৰ। জেলৰ পৰা মুক্ত হোৱাৰ পাছতেই ইন্দিৰা গান্ধী অধিক নিৰ্ণায়ক হৈ পৰিছিল, অৰ্থাৎ যিকোনো সিদ্ধান্তৰ ক্ষেত্ৰত অধিক ক্ষিপ্ৰতা আৰু স্পষ্টতাৰে নিৰ্ণয় লোৱাত সিদ্ধহস্ত হৈ পৰিছিল। মুখামুখি যুদ্ধত অৱতীৰ্ণ হৈ মুৰাৰজী দেশাইৰ দলক পৰাস্ত কৰি 1980 চনৰ লোকসভা নিৰ্বাচনত জয়লাভ কৰিছিল ইন্দিৰা গান্ধী নেতৃত্বাধীন কংগ্ৰেছ দলে। এই যুদ্ধৰ ৰণকৌশল তৈয়াৰ কৰিছিল ইন্দিৰা গান্ধীৰ জেল যাত্ৰাৰ বিষয়টোকে লৈ। এনে ৰাজনৈতিক সময়ছোৱাত ৰাইজৰ সহানুভূতি অৰ্জন কৰিবলৈ ইন্দিৰা গান্ধীক জনতা পাৰ্টীয়ে জেললৈ প্ৰেৰণ কৰা বিষয়টোকে মূল নিৰ্বাচনী ইছ্যু হিচাপে লক্ষ্য কৰি লৈছিল কংগ্ৰেছ দলে। শাসনৰ বাগজৰী হাতলৈ অহাৰ পাছতেই দেশত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি এক নতুন ৰাজনৈতিক পৰিৱেশ ৰচনা কৰিছিল সেই সময়ৰ কংগ্ৰেছ দলে। এয়া আছিল আজিৰ পৰা প্ৰায় 43 বছৰ পূৰ্বৰ সময়ৰ পলিটিকেল চিনেৰিঅ'। পূৰ্বৰ দৰেই গুৰমাৰি গংগাত পেলোৱাৰ দৰেই হ'বলৈ গৈ আছে নেকি ভাৰতবৰ্ষৰ আগন্তুক লোকসভা নিৰ্বাচনত। শেহতীয়াকৈ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে বিজেপিৰ শাসনকালত 2 বছৰ কাৰাদণ্ডৰ ৰায়ৰ পাছতেই এক ৰাজনৈতিক দৃশ্যপটৰ সম্ভাৱনাৰ কথা দূৰ কৰিব নোৱাৰি। যদিহে কংগ্ৰেছ দলে ৰাহুল গান্ধীৰ বিৰুদ্ধে দিয়া এই ৰায়দানক সঠিক ব্যৱহাৰ কৰি ৰাইজৰ সহানুভূতি অৰ্জন কৰিব পাৰে, নিশ্চিতভাৱেই বিপৰ্যয়ৰ গ্ৰাসত থকা কংগ্ৰেছৰ উত্থান হোৱাৰ এটা ইতিবাচক পৰিৱেশে দেখা দিব। এতিয়া কংগ্ৰেছৰ বাবে অপেক্ষা মাথো সময়ৰ। নিউজ ডেস্ক ৰিপৰ্ট, ক্ৰছ কাৰেণ্ট।